সেইটোৱে ভাল লাগিছে বা এটা সুখ বা এটা পাইছোঁ, জোৰ পাইছোঁ যিধৰণে আজি ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ প্ৰাৰ্থীৰ লগতে আমাৰ বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী হিচাপে মোক আগবঢ়াই দিছে। আমাৰ সহযোগীসকল আহিছে, সমৰ্থকসকল আহিছে, ৰাইজ আহিছে, সকলোৰে মনৰ আশীৰ্বাদ পাই পেলাই এই প্ৰণ ল'বলগীয়া মই বাধ্য কৰিছোঁ বা আজি যিধৰণে আগবাঢ়িবলৈ গৈছোঁ যে বৰ্তমান যি অন্যায় চলি আছে, অশান্তি চলি আছে আমাৰ অসমতে হওক বা আমাৰ ভাৰতবৰ্ষতে হওক, আমাৰ সংবিধানৰ ওপৰত যিটো এটা মানে এটা সৰ্ব কৰা হৈছে বা গণতন্ত্ৰৰ যি এটা মানে বিপদত পৰিছে, সেই বিপদৰ পৰা যাতে সংবিধানটোক আৰু গণতন্ত্ৰ ৰক্ষা কৰিব পাৰোঁ সেইটো কাৰণে মই প্ৰণ লৈছোঁ। আৰু আগন্তুক সময়ত ৰাইজে যিধৰণে হাঁহ দিছে আগবাঢ়ি যাই পেলাই আমি জয়যুক্ত হৈ পেলাই সকলো ৰাইজৰ যাতে জয় হওক, সকলো যাতে শান্তি সম্প্ৰীতিয়ে একেলগে শান্তিৰে বসবাস কৰিব পাৰোঁ তাৰ কাৰণে। পৱন সিং হাতৰে কৈছে যে আপুনি এগৰাকী মহিলাৰ প্ৰথম স্বাধীনতি প্ৰতিনিধি, গোটেই যদি অসম যদি চাবলৈ যায় আপুনি স্বাধীনতি প্ৰথমগৰাকী মহিলা এইবাৰ লোকসভাত, এই কি ক'ব? হয়, আমাৰ পৱন সিং ভকুৰা ডাঙৰীয়া আমাৰ জ্যেষ্ঠ আমাৰ কংগ্ৰেছ নেতা, তেখেতে যথেষ্ট অভিজ্ঞ আৰু যিধৰণে কৈছে হয় সঁচা কথা নহয়। আৰু আমাৰ ভাৰতীয় জাতীয় কংগ্ৰেছ দলক মই খুব ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতুকে আমাৰ জনগোষ্ঠীটোৰ কাৰণে, আমাৰ মহিলাসকলক আগবঢ়াবলৈ কাৰণে যিটো এটা সিদ্ধান্ত ল'লে। আজি অকল মই চাহ জনগোষ্ঠীৰ মহিলা হিচাপেই নহয়, আমি সমগ্ৰ আমাৰ ভাৰতবৰ্ষৰ বা আমাৰ মহিলাসকল আমাৰ অসমৰ সকলোৰে প্ৰতিজ্ঞা কৰিবলৈ ওলাই আহিছোঁ আৰু সকলোৰে সঁহাৰি পাইছোঁ। আৰু নিশ্চিতভাৱে এইটো এটা ইতিহাসত এটা প্ৰথমবাৰ যদি হৈছে খুবেই ভাল ভালেই কথা আমাৰ। আৰু নিশ্চয় আমাৰ যাতে সকলো জাতি জনগোষ্ঠীৰ আমাৰ প্ৰতিনিধিত্ব কৰা হৈছে আমাৰ কংগ্ৰেছ দলৰ ফালৰ পৰা, আৰু নিশ্চিতভাৱে এইটো এটা খুব ভাল হয়। সেইকাৰণে সকলো আপোনালোকৰ মাধ্যমৰ যোগেদি আমাৰ সকলো বৰ্গৰে আমাৰ সকলো আমাৰ জাতি জনগোষ্ঠীৰ মহিলাসকলৰ যুৱক যুৱতীসকলক মই আহ্বান জনাইছোঁ, আহক আমি আমাৰ এই বৰ্তমান যিটো এটা অশান্তি পৰিস্থিতি চলি আছে যাতে আমি সকলো ধুনীয়া এটা অসম আৰু শান্তি পৰিস্থিতি আৰু সংবিধান ৰক্ষা কৰি গণতান্ত্ৰিক ভাৱে সকলোৰে সহমৰ্যাদা থাকি সকলোৱে মাত পাতিব পৰাকৈ এটা এই আগন্তুক 19 এপ্ৰিলত যিটো নিৰ্বাচনত তাত যাতে আমি ভোটাধিকাৰ কৰি পেলাই আমি এটা সুন্দৰ এটা পৰিৱেশ কৰোঁ, কাৰণ সকলোৰ যাতে আপোনালোকৰ সহযোগিতা কৰোঁ, কাৰণ মই অকলে নহয়, মই আপোনালোকৰ হৈ মই থিয় দিছোঁ। সেইকাৰণে সকলোৱে আহ্বান জনাইছোঁ, আহক, সকলোকে নমস্কাৰ জনাইছোঁ। আমি আমাৰ এই গণতন্ত্ৰটো উঠি অহা প্ৰজন্মক যাতে এটা ভাল ভৱিষ্যত দিব পাৰোঁ আৰু সকলোৱে মিলিজুলি সকলো বৰ্গৰ ৰাইজে যাতে মানে ভুক্তভোগী নহয় যি বৰ্তমান যিধৰণে প্ৰতাৰিত হৈ আছে। আপুনি জয় হৈ প্ৰথম কাজিৰঙা সমষ্টিৰ প্ৰথম কি কাম কৰিছে, প্ৰথম কামটো কি? যিহেতুকে নতুনকৈ এটা গঠিত এটা কাজিৰঙা লোকসভা সমষ্টি হৈছে আৰু আগত কলিয়াবৰ আছিলে, কলিয়াবৰৰ 5টা আমাৰ গোলাঘাট জিলাৰ কলিয়াবৰ আছিলে আৰু ঠিক তেনেধৰণে কোলা হিজাই জিলাকো নগাঁও লোকসভাৰ পৰা সোমোৱা হৈছে। তো এতিয়া 10টা বিধানসভাতে মই ৰাইজক লগ ভাগ পাইছোঁ, তেওঁলোকৰ সকলো কথা এইটোৱে যে জনজাতিকৰণৰ কথা হোৱা নাই। আজি যিটো বিজেপিয়ে ক'লে জনজাতিৰ কথা কৈ পেলাই আজি মিছা মানুহ আছে, আজি কোনো এটা জনজাতিকৰণৰ কথা ক'লে কিন্তু আজি সকলোৱে মিছা ৰৈ গ'ল। বা ঠিক তেনেধৰণে আজি যিধৰণে তেওঁলোকে আজি চাহ শ্ৰমিকৰ 300 টকা কৈছিলে সেইটোওতো মিছা ৰৈ গ'ল। আজি 2 কোটি চাকৰি দিম বুলি কৈছে, যুৱক যুৱতীসকলৰ সংস্থাপনৰ কথা কৈছিলে প্ৰতি বছৰে প্ৰধানমন্ত্ৰী ডাঙৰীয়া, সেইটোওতো ৰাম ঠগুনে দিলে আমাৰ যুৱক যুৱতীসকলৰ কথা। ঠিক তেনেধৰণে আচ্ছেদিনৰ কথা কৈ পেলাই আজি যিধৰণে মূল্য বৃদ্ধিহে আমাক উপহাৰ দিলে, বা আজি জাতি মাতি ভেটি কৰি পেলাই যিধৰণে তেওঁলোকে আজি আমাৰ মাটি বাংলাদেশক গতাই দিছে, বা তেওঁ আমাৰ মানুহবিলাকক আজি মাটিৰ পট্টাৰ পৰা মানে তেওঁলোকক বঞ্চিত কৰা হৈছে, মাটিৰ পৰা বঞ্চিত কৰা হৈছে, বা বিভিন্ন দিশতে আজি বুলডোজাৰ দি আমাৰ জিলাৰ নিচিনা ঠাইত যেনেকৈ উচ্ছেদ কৰা হৈছে। তো এইবিলাক সকলো কথা, ইয়াৰ লগতে আৰু বহুতবিলাক সমস্যাবিলাক আছে। আজি সেইটোকে আমাৰ কাজিৰঙা নামটো হৈছে, নতুনকৈ হৈছে আমাৰ ৱৰ্ল্ড হেৰিটেজ, সেইটো আমাৰ সন্মান আৰু খুবেই আমাৰ মানে মনৰ কাষৰ। সেইকাৰণে এইখিনি সকলো কথাবিলাক আছে, ৰাইজে যিধৰণে বিচাৰে ঠিক তেনেধৰণে মই তেখেতসকলৰ কণ্ঠ হৈ পেলাই জয়যুক্ত হ'লে আমাৰ পাৰ্লিয়ামেণ্টত মই মাত পাম। বিজেপিয়ে কৈছে যে চাহ জনগোষ্ঠীৰ ভোটসমূহ এতিয়া বিজেপি পক্ষত যিহেতু যথেষ্ট লিখি দিয়া আছে, মই বাইক লৈ আছোঁ, মই কৈ আছোঁ, ভূপেন বৰা আছিলে, ৰবীন্দ্ৰ লোচন আছিলে, যিহেতুকে আপোনালোকে বাগিচাৰ কথা সুধিছে, তো বাগিচাৰ তেওঁলোকৰহে কথা এইটো, কিন্তু বাগিচাৰ ৰাইজৰ লগত যেতিয়া লগ ভাগ পাইছোঁ সকলোৱে এইটোৱে কৈছে আমি কি সদায় এনেকৈয়ে থাকিম নেকি, আমাক চৰকাৰে অকল মানে ভোটাৰ বেংকহে কৰি থাকিব নেকি, আমাৰ ল'ৰা ছোৱালী কি চাকৰি বাকৰি পাব নালাগে নেকি, সদায় পাত তুলিয়ে থাকিব নেকি? আজি মাটি ভেটি তাহাঁতকে তেখেতসকলৰ যেতিয়া কাম শেষ হৈ যায় সেই মাটি ভেটিটোতো মানে নিদিয়ে, তেওঁলোকেতো কৈছিলে আজিলৈকেতো দিয়া নাই, তেতিয়াহ'লে কি সদায় মানে মিছা প্ৰতিশ্ৰুতি দি পেলাই তেনেকৈ ৰাখিব নেকি? ৰাইজে
সকল কথা ভুগি আহিছে আজি ইমান বিলীন বৃদ্ধি হৈছে মজুৰি বৃদ্ধি নকৰাত খুবেই অসুবিধা হৈছে ল'ৰা ছোৱালী পঢ়া শুনাৰ পৰা লৈ খোৱা বোৱা লৈ পেলাই ঠাইখন নোপোৱাৰ কাৰণে বিভিন্ন ক্ষেত্ৰতে আজি হৈছে আজি আমাৰ ইয়াতে জামুগুৰিয়ে হওক বা উশাই হওক বিভিন্ন বাগিচাবিলাকত আজি দৰমহা নোপোৱাৰ কাৰণে আৰু মানে বিভিন্ন কথাত আজি তেওঁলোকে ধৰ্ণা দিবলগা হৈছে কিয় দিব লৈছে চৰকাৰখনে ভালকৈ চলাব নোৱাৰাৰ কাৰণে এইকাৰণে চৰকাৰক এইবাৰ তেখেতসকলে কৈছে যে বিজেপিক নালাগে আই তুমি ওলাই আহিছা আমি তোমাৰ লগত আছোঁ আজি মানে সকলোৱে কৈছে যে বাগিচাৰ আইসকলে কৈছে যে আমি হাতে খাইছি হাতে কাম কৰিবি আৰু হাতে ভোট দিব সব ক্ষেত্ৰৰ বুলি কথা কোৱাৰ আমাৰ মানে ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ প্ৰাৰ্থী বা আমি ঐক্যমঞ্চ হিচাপে বিৰোধী ঐক্যমঞ্চ হিচাপে আমি ব্যৱহাৰ নকৰোঁ যিহেতুকে এটা নিৰ্বাচন আহিছে লোকসভা নিৰ্বাচন ইয়াত এইটো সিদ্ধান্ত কৰিব কেন্দ্ৰত কি চৰকাৰ আৰু ৰাইজৰ ভৱিষ্যতৰ চিন্তা হ'ব সেইকাৰণে আমি ওলাই আহিছোঁ ৰাইজ ওলাই আহিছে নিৰ্বাচনত ৰাইজে সিদ্ধান্ত ল'ব কাৰণ ৰাইজেই জনগণই ৰজা তেখেতসকলে যাকেই কৰিব তাকে এইসকলে মানিব লাগিব সেইকাৰণে আমি ওলাই আহিছোঁ ৰাইজৰ ১৯ তাৰিখে সিদ্ধান্ত দিব কি ধৰণে সেইটোৱে কাৰণে আমি ওলাই আহিছোঁ।